स्वामी एवं फेकामारी आंस प्रिय नेता जावेद इस्लाम साहेब एपी प्रेसिडेंटर हजबैंड स्वामी मोजाम्मेल हक उना के संवर्धना जानाबेन आमादेर प्रिय नेता उना के संवर्धना जानाबेन आमादेर प्रिय नेता मुर्शेद आली प्रिय नेता जावेद इस्लाम साहेब एपी प्रेसिडेंटर हजबैंड स्वामी मोजाम्मेल हक उना के संवर्धना जानाबेन आमादेर प्रिय नेता उना के संवर्धना जानाबेन आमादेर प्रिय नेता मुर्शेद आली मुस्लिमा खातुन आबिरन नेसा मुंजिला खातुन पिंजिरा खातुन फजिला আজি আমাৰ টাকামাৰি ব্লকৰ এপি প্ৰেচিডেণ্ট সহ আমাৰ প্ৰায় 5000 কৰ্মী বিশেষকৈ কংগ্ৰেছ দলৰ আৰু অন্যান্য আছে তেখেতসকলে যোগদান সভা আছে লগতে এটা পাব্লিক মিটিঙৰ লগতে একেলগে কৰা হৈছে মই এতিয়া দেখা নাই আৰু বহুত থাকি গ'ল সময়ৰ অভাৱত এইখিনি আমাৰ চাবমিট কৰিব 1,5,000 হ'ব কারণ মই খুদা নাই মোক সহায় কৰিব সহযোগিতা কৰিব মই ভাল পাইছো কংগ্ৰেছৰ বেছি আছে আৰু ইয়াত জয়নৰ কথাটো এনেকে আহে যে সমৰ্থনো আগবঢ়াইছে বহুতে জয়নৰ উপৰিও সমৰ্থনো আগবঢ়াইছে বহুতে সমৰ্থন বেছি আছে নিৰ্বাচনত সমৰ্থন বেছি সমৰ্থন কৰিছে জয়নো কৰিছে আৰু জয়নিংটো বেছি ইউডিএফৰ আছে